তেওঁতো তোমাক কিবা কিবি বেয়া কথা কব পাৰে চাগে গালি চালি পাৰিব পাৰে তুমি সেইবুলি মনে মনে নাথাকিবা তুমিও কথা ক'বা বুজিছানে আৰু আমি আছো নহয় হ'ব খুৰী আপোনালোকে মোৰ সাহস হৈ আছে আৰু নহ'লে মই বৰ অকলশৰীয়াও ঠিক আছে বাৰু দিয়া মই আকৌ আহিম হেৰি তুমি এতিয়া দুখ চুখ কৰি নাথাকিবা যোৱা ভিতৰলৈ যোৱা ঠিক আছে খুৰী তেন্তে যাব দেই আকৌ আহি থাকিবা আকৌ হ'ব বাৰু দিয়া এতিয়া তুমিও যোৱা ভিতৰলৈ মোৰ নি খালি বৰুৱানী হৈ

মচলা ত ঐ আহ সোমাই আহ একেবাৰে ফোনত কাৰ লগত ব্যস্ত বা অ আ তই খবৰ চবৰ নিদিয়াকে ওলালেহি নিজৰ বাইজনী ঘৰলৈহে আহিছো ইমান খবৰ দি দি আহি থাকিম সেই গুচি আহিলো আৰু দে বহুত দিন অহা নাই যে তইনো কালত সোনকালে জানে বাৰু আমাৰ ঘৰখনত আৰু অলপ শুই আছেনে বাৰু মুঠতে এই ঘৰখনত যে মোক থাকিবলৈ মন নোযোৱা হৈছে অ বোৱাৰী আহিলে আকৌ থাকিবলৈ মন নোযোৱা হৈছে কেলে আকৌ ভালহে হৈছে আমি লৈছ কাম চাম কৰিবলৈতো সহায় হব পাতি অ ঘৰখন গোটেই আমাক লৈ নাহে নহয় অ আই তহঁতৰ বোৱাৰীয়ে কি হাতত একো এটা লৈ অহাই নাই নি মাকৰ ঘৰৰ পৰা আনিবলৈ কবি আকৌ এনেকে থাকিলে নহব নহয় ঘৰখন ভৰাই দিব লাগে নচলি আহিলে যেতিয়া ঘৰৰ বস্তুৱে পাতিয়ে চব ভৰিব লাগে আনিবলৈ কবি আনিবলৈ কবি দেই এনেকে কৈ নাথাকিবি আ তই মতে জোৰ দিবি জোৰ দিবি তেতিয়াহে আনিব সেই তাকে আৰু কৰিয়ে থাকিম তাই বস্তু নানাই সেইকাৰণে শুনটো আহিব নহয় কাইলৈ হব শুনোৱে কব নাই তাই তেতিয়াহে যদি ঘৰখনলৈ ঘৰ মানুহক দে মুঠতে কিবা কিবি বস্তু আনিহে এইবিলাৰ দেই ঘৰখন আৰু ইমান খালিকে থয় নিয়ে আৰু ঐ বলি ভিতৰলৈ বল ভিতৰতে চাহ তাহ খাওঁগৈ বল ইয়াত বহি এইবিলাক কথা লাগিছে মই নাথাকো আৰু বুজিছ ময়ো কথাবোৰ কব লাগিব বোৱাৰীয়েকক তেতিয়াহে যদি বস্তু কেইটামান ঘৰখনত সোমাই আহি তাই আনিব আকৌ বস্তুবোৰ নিজৰ নতুন ঘৰখনলৈ আহিছে মই বাৰু ঘৰত কেনেকৈ ক'ম মা দেউতাক মায়ে বাৰু ক'ৰ পৰা আনি দিব ইমানবোৰ বস্তু মই কেনেকৈ কওঁ বাৰু এইবোৰ কথা মই কেনেকৈ কওঁ বাৰু এতিয়া বস্তু সুধিছে যেতিয়া ঘৰখনৰ পৰা ওলাই আহিছিলো তেতিয়া একো বস্তু নালাগে বুলি ক'লে এতিয়া সোমায়ে থাকিবা নেকি কোনোবা যে আহিছে খবৰে নাই নেকি ৰুমটোহে চিনি পোৱা নেকি আহ গৈছো মাহী আহিছে নেকি আহিলেহে দেখিবা আকৌ ৰুমটো ভিতৰতে সোমাই থাকে নি আৰু খবৰে নাই নহলে আকৌ মাৰ পৰা আকৌ কথাই শুনিব লাগিব চাহ খালেই নেকি আহিছিলো বাইদেউ দিলেই খালো খবৰ আছেতো সোমাইহে আছা আৰু মোবাইল চাৰ্জ চাগে আৰু কিনো কামনো তোমাৰ ন খবৰে নাই তাই কোন আহিছে কোন নাই অহা মই যে চাহ বনাই দিলোঁৱেই খবৰেই নাই ওলাই দেখা দিবলৈ কি কৰি আছিলি ভিতৰত মা মনটো ভাল লগা নাছিল আৰু গাটো ভাল লগা নাই সেয়েহে বিচনাতে অলপ বাগৰ এটা দিছিলো মন ভাল লগা নাই কিয় ভাল নাই লগা আমি যে কৈ আছো যে তোক যে বস্তুবোৰ খুজি আছো যে সেইকাৰণে ভাল লগা নাই মানে মনটো ন মা বিয়াৰ আগতটো সেইবোৰ কথা নাছিল এতিয়ানো বস্তু পাতিৰ কথা আপোনালোকে যে অকল মোক শুনাই থাকে মই ক'ৰ পৰা আনো বাৰু

তেনেকুৱা দেখিছে আৰু ঘৰখন ন ন ছোৱালী এজনী সিঁচে আৰু ঘৰখন অকণ ভৰি থাকিব লাগে একো বস্তু নাই ইমান খালিও মই সোমাই আহিয়ে কিবা আচৰিত দেখিছো আৰু তহঁতৰহে তোৰ হে আগৰ পুৰণা চোফাৰ জোকে দেখিছো আৰু আনিবলৈ কবি ঐ আনিবলৈ কবি তাকে ল'ৰাটো আহি লাইলৈ আহিম বুলি কৈছে নহয় চাই ল কি হয় সিওতো কথা কব নহয় এক তেতিয়াহে যদি অকণ লচৰ হয় আৰু কোনফালে কি যায় কোনফালে কি ডখা হয় চাই ল ময়ো মুঠতে মোক বস্তু লাগিবই মিংকুৰ ঘৰলৈ গ'লোৱে কাইলৈ কালুহঁতৰ ঘৰলৈ যাম আকৌ হেৰি বাইদেউজনীকো চাই থৈ আহিমগৈ ওলাবিও আই ওলাবি তই এতিয়া নতুন হৈ আছ সেই এতিয়া কালু বোৱাৰী নতুনে হৈ আছে নহয় দুইজনী চা চিনাকি হবি খুৰী একেবাৰে ন ছোৱালীৰ লগত ফুৰি আহিলে দেও ঘৰখনতহে অকল সোমাই আছে আৰু নতুন হৈছে বুলি আৰুনো কলেও নাযাব চিনি তিনিটো নাপায় সেই তাকে মই টিংকুহঁতৰ ঘৰৰ পৰা লৈ আহিলোগে

সেইদিনা মাৰিছে দেখিছা নাই সেইদিনা একদম চুলি জোকাৰ দিছে মই দেখিলোঁগৈ নহয় বৰ আচৰিত মানুহ আৰু বুজিছা বৰ কষ্ট পাইছো ছোৱালীজনীয়ে অলাব দেই চাই আহিব লাগিব তেওঁলোকৰ গতিবিধিভোক এনেকুৱা নহৈছে ঠিক আছে বাৰু দিয়া কাইলৈ লগতে যাম তেনে আমিও এতিয়া যাওঁ আৰু দেৰি হৈছে নহয় কাইলৈ বোৱাৰী ওলাব আক দেই লগতে অঁ হ'ব বাৰু দিয়ক যাম বাৰু মাৰ লগতে